সাবস্ক্রাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। নতুনকৈ চৰকাৰখন অহাৰ পৰা কিমান কি যে নতুনকৈ নিয়ম বনাই আছে আৰু কেইদিনমানৰ পাছত তেওঁলোকে ক'ব যে তোমালোকে দিনটোত কেৱল ভাত এবাৰহে খাব পাৰিবা। গতিকে বন্ধু বান্ধৱীসকল, ছেপ্টেম্বৰ মাহত পুনৰ উলিয়াই নিছে 4টাকৈ নতুনকৈ নিয়ম আমাৰ সকলো অসমবাসীৰ বাবে। গতিকে বন্ধু বান্ধৱীসকল, সেইকেইটা নিয়ম যদি আপোনালোকে পালন নকৰে, আৰু লগতে দুটা ভাল খবৰো আছে যিকেইটা ভাল খবৰ নেকি আপোনালোকৰ বহুতে প্ৰয়োজন। গতিকে বন্ধু বান্ধৱীসকল, সেই দুটা ভাল খবৰ আৰু লগতে কিটোনো নিয়ম নতুনকৈ প্ৰণয়ন কৰিছে অক্টোবৰ মাহৰ পৰা। গতিকে বন্ধু বান্ধৱীসকল আহকচোন আজি জানো ইয়াৰ বিষয়তে মই আজি গতিকে ইয়াৰ বিষয়তে ক'ম। গতিকে বন্ধু বান্ধৱীসকল, মই শ্ৰী পাঞ্জী গৈ আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু বান্ধৱীসকল, খবৰৰ প্ৰথমতে ওলাই আহিছে যে আপোনালোকে যেতিয়ালৈকে যিবোৰ নেকি টেক্স পে' কৰি আছে, অৰ্থাৎ যিবোৰ নেকি জি এছ টি পে' কৰি আছে, সেই জি এছ টিৰ চিষ্টেমটো 1 ছেপ্টেম্বৰৰ পৰা চেঞ্জ হ'ব, কিছু সাল সলনি হ'ব ৰিটাৰ্ণৰ ক্ষেত্ৰত। গতিকে আপোনালোকৰ যথেষ্ট পৰিমাণৰ কষ্ট হ'ব পুনৰবাৰ, আৰু বহুতে বহু ধৰণৰ টেক্সো ভৰিব লগা হ'ব পাৰে 1 ছেপ্টেম্বৰৰ পৰা। গতিকে 1 ছেপ্টেম্বৰৰ পৰা হয়তো নতুনকৈ নিয়ম, নতুনকৈ কি নিয়ম উলিয়াই দিয়ে তাৰ কোনো ঠিক নাই। গতিকে চেঞ্জ হ'ব আৰু জি এছ টিৰ কিছুমান ফৰ্মুলা, অৰ্থাৎ জি এছ টি ৰিটাৰ্ণৰ ক্ষেত্ৰত কিছুমান চিষ্টেম। বন্ধুসকল, নেক্সটটো হৈছে যে যদিহে আপোনালোকে এতিয়ালৈকে ঘৰ বনাব পৰা নাই, ধৰি লওক আপুনি ঘৰটো আধাকৈ বনাই থৈছে বা আপোনাৰ পইচাৰ ক্ষেত্ৰত ঘৰ বনাবই পৰা নাই, তেনেহ'লে আপোনালোকে ষ্টেট বেংক অফ ইণ্ডিয়াৰ পৰা, কেৱল ষ্টেট বেংক অফ ইণ্ডিয়াৰ পৰা আপোনালোকে হোম লোন ল'ব পাৰিব। আৰু সেই হোম লোনত আপোনালোকক দিয়া হ'ব যথেষ্ট পৰিমাণৰ ৰেহাই, সুদৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণৰ দিয়া হ'ব ৰেহাই। কিন্তু বন্ধু বান্ধৱীসকল, আপোনালোকৰ থাকিব লাগিব চাকৰি, তেতিয়াহে পাব আপোনালোকে লোন, নহ'লে আৰু আপোনালোকে লোনৰ কথা বাদ দিয়ক। বন্ধুসকল, নেক্সটটো হৈছে যদিহে আপোনালোকৰ ঘৰত কিবা ভেহিকেলছ আছে, অৰ্থাৎ গাড়ী মটৰ যদি আছে, তেনেহ'লে আপোনালোকে গাড়ী মটৰৰ কাৰণে ডাবল ডাবল ইঞ্চুৰেঞ্চ কৰিব লাগিব। অৰ্থাৎ আপোনাৰ প্ৰথমটো ইঞ্চুৰেঞ্চ হৈছে আপুনি এক্সিডেণ্টত যদি আপোনাৰ গাড়ীখন কিবা কাৰণত বেয়া হৈ যায়, সেই তাৰ বাবে কৰে আপোনালোকে ইঞ্চুৰেঞ্চ, বা গাড়ীখন যদি হেৰাই যায় তাৰ বাবে কৰে ইঞ্চুৰেঞ্চ। কিন্তু এতিয়াৰ পৰা আপোনালোকৰ প্ৰাকৃতিক দুৰ্যোগত যদি আপোনাৰ গাড়ী মটৰ কিবা কাৰণত বেয়া হয়, ধৰি লওক ভূমিকম্পৰ কাৰণত যদি আপোনালোকৰ গাড়ীখন বেয়া হ'ল, বা কিবা কাৰণত গাড়ীখন ৰখাই থওঁতে যদি গছৰ ডাল পৰি আপোনাৰ গাড়ীখন বেয়া হ'ল, তেনে ক্ষেত্ৰত আপোনালোকে কৰিব লাগিব এক্সট্ৰাকৈ কৰিব লাগিব ইঞ্চুৰেঞ্চ। অৰ্থাৎ আকস্মিক যিবিলাক নেকি দুৰ্ঘটনা, অৰ্থাৎ যিবিলাক প্ৰাকৃতিক দুৰ্ঘটনা হয়, সেই দুৰ্ঘটনাৰ ফলত আপোনালোকে এক্সট্ৰাকৈ আপোনালোকে ইঞ্চুৰেঞ্চ কৰিব লাগিব 1 ছেপ্টেম্বৰৰ পৰা। কিন্তু বন্ধু বান্ধৱীসকল, এইটো নিয়ম কিমানে পালন কৰে সেইটোহে আটাইতকৈ ডাঙৰ কথা। বন্ধুবান্ধৱীসকল, আটাইতকৈ একেবাৰে ডাঙৰ যিটো নেকি একেবাৰে শেষৰটো খবৰ হৈছে, এতিয়াৰ পৰা আপোনালোকে গাড়ী মটৰ চলাওঁতে সাৱধান হ'ব লাগিব। যিমানবোৰ নেকি ট্ৰেফিক পুলিচ আছে, তেওঁলোকৰ হাতে হাতে দিয়া হ'ব এটাকৈ স্পাই কেমেৰা। অৰ্থাৎ এইটো হৈছে এনেধৰণৰ কেমেৰা যিটো কেমেৰাৰ সহায়ত দূৰৰ পৰা আহি থকা বাইকখন কিমান স্পীডত আহি আছে, কিমান তেওঁৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, মানে সকলো ডিটেইলছসমূহ ওলাই যাব পুলিচৰ যিবিলাক নেকি কম্পিউটাৰ থাকিব লগত, সেই কম্পিউটাৰত। গতিকে এতিয়াৰ পৰা আপোনালোকে স্পীডটোৰ প্ৰতি অকণমান কণ্ট্ৰল কৰক, নহ'লে আপোনালোকৰ যথেষ্ট পৰিমাণৰ অসুবিধাৰ সন্মুখীন হ'ব আপোনালোকে বাইক চলাই গৈ থাকোঁতে ৰাজপথেৰে। গাঁৱলীয়া অঞ্চলত কিমান স্পীড চলাই চলাব পাৰে, 120, 140 চলাব পাৰিব, নোৱাৰে, 120লৈকে আপোনালোকে চলাব পাৰিব, আৰু যিমান যি পাৰে চলাব আৰু বাইকখন। কিন্তু টাউন এৰিয়াত আপোনালোকে মিনিমাম স্পীডত বাইকখন চলাব, 60-40 তাতকৈ বেছিকৈ নচলাব। আৰু লগতে ট্ৰেফিকৰ সম্পূৰ্ণ নিয়মসমূহ আপোনালোকে পালন কৰিব লাগিব। ট্ৰেফিকৰ নিয়ম যদি উলংঘা কৰে, তেনেহ'লে আপোনালোকৰ যথেষ্ট পৰিমাণৰ লোকচান হ'ব। গতিকে বন্ধু বান্ধৱীসকল, এই 4টা হৈছে নতুনকৈ ওলাই অহা ছেপ্টেম্বৰ মাহৰ পৰা মানিবলগীয়া আপোনালোকৰ বাবে নতুনকৈ নিয়ম। গতিকে বন্ধু বান্ধৱীসকল, যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু লগতে যিসকল লোকে মোৰ পৰা কৈছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।